বন্ধুসকল, ৰাতি ৰাতি ভিডিঅ' এটা বনাইছোঁ দেই। এই নাকপানৰ ভিতৰত আমাৰ বন্ধু এটাৰ লগতে নাকপানতে এই আৰ চি এমৰ মিটিং মাৰি আছোঁ। নাকপান ভাল জেগা হয়, আপোনালোকে আহিব, বহুত ভাল লাগে। আজি প্ৰথমবাৰ আহিছোঁ নাকপানলৈ। এনেই বহুত সৰুৰ পৰাই শুনি আছিলোঁ নাকপান বস্তিটোৰ নাম, কিন্তু আজি আহি পালোঁ, বহুত ভাল লাগিলে। আৰু মোৰ বন্ধুজন আমাৰ লগতে আছে, গাঁও ফুৰালৈ আকৌ ৰাতিপুৱাও গাঁও ফুৰিমগৈ, ভালে লাগিছে। আৰু মোৰ লগত আমাৰ উৎপল ছাৰ আছে, আমাৰ জিতু ছাৰ আছে, জিতু ছাৰ আছে। আমি ঘূৰি আছো আৰ চি এমৰ কামত। আৰু ৰাতি হৈছে, এতিয়া আমি এফালে আমাৰ বন্ধু আছে নাকপানৰ, তেওঁ ভিনীয়েকৰ ঘৰতে আজি থাকিম ৰাতিটো। ৰাতিপুৱা আকৌ আমি বন্ধুটোৰ ঘৰলৈ যাম। বন্ধুৱে বহুত আমাক হেল্প কৰিছে, ভাল লাগিছে। তাকে কৈছোঁ, আমি আমাৰ বন্ধু ইমান ভাল বন্ধু পাইছোঁ নাকপানত। বন্ধুৰ বাবে মই বহুত বহুত ধন্যবাদ দিছোঁ, যাতে বন্ধু ভাল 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 লাগিলে। বন্ধুৰ ঘৰতে ভাতটো খালোঁ, বন্ধুৱে বহুত ধুনীয়াকৈ বাইদেউ বনাই মেলি দিলে, আমাক খালোঁ। ভিডিঅ'টো ইমানখিনিতে শেষ কৰিছোঁ। ধন্যবাদ, জয় অসম।